বাতে এরি বলই বাত আগছা নাই বুকুর মাজত হুমাই লও বুলিহে খুব মরম দিম তোমাক জানাই নহয় এখন গাঁৱৰ মই অলিনল দেরি করিলে এই ছোৱালীর লাইন লাগি আছে তোমার হে লোকসান হব কিন্তু এতিয়া কার লাভ হল কার লোকসান হল হিসাব নিজে কৰি থাক চাও গোস ঐ ঐ তেল ফাটিছে এই লোকটাতে জানে তেল কেনে কেনে কাহে বস পঢ়াত লোক মোক চৰ মাৰিলি মই গালত দুখ পালোঁ কিন্তু তহঁতৰ ঘৰখনক মই এনে এটা চৰ মাৰিম যিটো গোটেই জীৱনভৰ মনত ৰাখিব লাগিব
মালী পরা বনমালী রই রই ধেমালি করা ওগার কানিকাপুর ও জুরুলাজু পুরাতে ও জানু ধেমালি এরা বনমালি রই রই ধেমালি করা বনমালি রই রই ধেমালি করা অজাতির ছোৱালী বিয়া পাতি আমাৰ ধৰ্মক অপমান কৰিছে লোকনাথ এয়া তই কি কৈছ নাই নাই কোনে এনেকুৱা কাম কৰিব নোৱাৰে ৰাইজ এয়া মিছা কথা মিছা হয় তই নকৱ কিয় হয় ৰাইজ লোকনাথে ঠিক কথাই কৈছে মই চহৰত নিচুকুৱে দেখি আহিছোঁ গম পালে নহয় ৰাইজ গতিকে এওঁৰ বিচাৰ হ'ব লাগে অঁ ইয়াৰ উচিত বিচাৰ হ'ব লাগিব পুতেকৰ এই কামত বাপেকৰ সন্মতি থাকিবই লাগিব নহ'লেনো সি ইমান ডাঙৰ কাম কৰিব পাৰেনে এনেকুৱা অধৰ্মী মানুহক লৈ সমাজ চলাব নোৱাৰিম এঘৰীয়া কৰক নামতি কি ভাবি আছে বায়ন নামতে আপোনাৰ আঁতৰ হ'ল বুলি আপুনি নিমাতে থকাটো উচিত হ'বনে ৰাইজৰ মতামত আপুনি গম পালেই গতিকে এওঁক আপুনি ঘাটে পানী নিষেধ কৰিব লাগিব সন্তানে কৰা ভুলৰ দায়িত্ব পিতৃ মাতৃয়ে বহন কৰিবই লাগিব যদি লোকনাথে কোৱা কথা সঁচা হয় তেনেহলে আঁতৰক ঘাটে পানীয়ে নিষেধ কৰা হ'ল আৰু গাঁৱৰ আন কোনেও তেওঁৰ লগত সংস্ৰব কৰিব নোৱাৰিব আৰু যদি কোনোবাই সংস্ৰব কৰে তেনেহলে তেওঁকো ঘাটে পানীয়ে নিষেধ কৰা হ'ব চাহখন খাই নলওঁ কিয় পিতাই কিমাননো আৰু সেইবোৰ কথা ভাবি থাক চাহখন খাই ল হ'ব মই খাম বাৰু তই যা ঠিক আছে পিতাই
নঙলাডাল বন্ধ কৰি থোৱা আছে, খোলাৰ চেষ্টা নকৰিবি। পিতাই? তোৰ পিতাই আৰু নাই বুলিয়ে ধৰিল, পাৰিলে চহৰতে মোৰ শ্ৰাদ্ধ পাতগৈ, পিণ্ড দেখ। তই এইবোৰ কি কৈছ পিতাই? তোৰ লগত তৰ্ক কৰাৰ মানসিকতাও নাই, শক্তিও নাই, গতিকে তই যা। আৰু শুন, এইখন ঘৰত তই কোনোদিন ভৰি নিদিবি, মোৰ মৃত্যুৰ পিছতো নাহিবি, তোক মোৰ শপত। ঐ দাইটিক কিন্তু ৰাইজে ইমান বেয়াকৈ শাস্তি দিব নালাগিছিল, দাইটিয়েতো ভুল কৰা নাই, কোনেহে ভুল কৰিছে? এইবোৰ বাদ দে, তই পিছে এতিয়া কি কৰিবি? তই যদি এতিয়াও শুনটি ককাইদেউলৈ মন মেলি আছ, তেতিয়াহ'লে ৰাইজে তহঁতকো ঘাটে পানীয়ে নিষেধ কৰাটো খাটাং। ঐ মই বাৰু ভুল কৰিলো নেকি? তই ভুল কৰা বুলি মই কোৱা নাই নহয়। আচলতে কাৰ জীৱনলৈ কেতিয়া প্ৰেম নামি আহে সেইটো কোনেও ক'ব নোৱাৰেও। বল বল। নাই নাই, তই গাঁৱলৈ যাব নালাগে, প্ৰয়োজন হ'লে চৰকাৰী চাকৰি বাদ দি প্ৰাইভেট প্ৰেক্টিচ কৰ, তথাপি তোক মই গাঁৱলৈ যাবলৈ নিদিওঁ। আশামা, গাঁও বেয়া নহয়ও, গাঁৱৰ মানুহবোৰ খুব সহজ সৰল, আৰু মোৰ বিশ্বাস গাঁও তুমিও খুব ভাল পাবা। কিন্তু ঠিক আছে, প্ৰথমে গাঁৱলৈ যাওঁ, বেয়া পালে চাকৰি বাদ দি প্ৰাইভেট প্ৰেক্টিচ কৰিম, হ'ব? কিন্তু মোৰ বিশ্বাস গাঁও মই এৰিব নোৱাৰা হ'ম। কি ধেমালি কৰিছো? তগৰ, তগৰ ৰবাচোন। বাহ, আমালৈ ইমান খং নে? কিনো জগৰ লগালো, এইটো লোৱা চকলেট। বস, আপুনি মনুঘে? যা, কামত লাগে, বহুত কাম আছে। আহিছো দেই। উপলক্ষবিহীন উপহাৰ আমি নলওঁ। উপলক্ষ আছে, উপলক্ষ মোৰ হৃদয়খন, হৃদয়খনত তোমাৰ বাবে উপজা মৰমবোৰ। সৌটো দেখিছে? অঁ, তাতে কি হ'ল? তাৰ আগত যদি আপোনাৰ হৃদয়খন মিলি থৈ সিও নাচালেকে, কথা কৈছে চোৱা। যিখিনি কাম কৰিবলগীয়া আছে সেইখিনি কৰিবই লাগিব, আৰু আমি এইজনী নকৰো কোনে কৰিব? নিজে ডাক্তৰক মাতি আনগৈ নহলে খৰি গোটাগৈ। লোকনাথ বলক, ৰাইজৰ বহুত কাম আছে।
নালাগে নালাগে, মোর পিতাই কোনো অবসাব নালাগে, তহতে বিচার দরে মোর পিতাই নমরে, পিতাই নমরে, মই বসাম পিতাইক, মই বসাম পিতাইক, মই বসাম পিতাইক। ঐ, এজনে নামতীৰ জীয়েক নহয়নে? হয়। চিন্তা কৰিব নালাগে, কেৱল দুদিনমান আগতে হাস্পাতালত ভৰ্তি কৰাৰ ব্যৱস্থা কৰিবা। ৰ'ব ৰ'ব ছাৰ, এই কামটো ভালে ভালে হৈ যোৱাৰ পিছত ছাৰ মই টকা চকা পামনে? কিহৰ টকা? এই ছাৰ শুনিছো মামনি আঁচনিৰ কথা। অ' সেইটো কথা, চৰকাৰে যদি আঁচনি ঘোষণা কৰিছে নিশ্চয় পাবা। পিছে তোমাৰ ল'ৰা ছোৱালীনো কেইটা? ছাৰ কামটো ঠিকে থাকে হ'লে এইটো ছাৰ পাঁচ নম্বৰ হ'ব। হেৰা, সামৰিবৰ হ'ল নেকি? ছাৰ এইবিলাক আঁচনি আগতে নাছিল নহয়, তেতিয়া পোনাকেইটা হৈ গ'ল নহয়, আঁচনিৰ কথা গম পাই আকৌ চিন্তা কৰি পেলালোঁ। অ' সেইটো কথা ছাৰ, টকাকেইটা পালে আকৌ নতুনকৈ চিন্তা কৰি পেলাম বাপেকে। ছাৰ আপোনাক বিচাৰি মই হস্পিটেললৈ গৈছিলো, তাতে শুনিলো আপুনি বোলে ইয়াতে আছে। অ' কোৱাচোন। ছাৰ পিতাই খুব অসুখ ছাৰ, আপুনি আহকচোন মোৰ লগত। বলা। আহক ছাৰ। আইঐ মৰিলৈ, হেৰা কলৈ গলা? এ মাজনী সহ্য কৰ, কিবা নিবি। ৰব, এইখন ঘৰত আপুনি কাকো চিকিৎসা কৰিব নোৱাৰে। কিয়? কিয় চিয়কৈ সময় নষ্ট নকৰিব। আপোনালোকে ক'লেই মই ৰোগী এজনক চিকিৎসা নকৰাকৈ এৰি থৈ যাব নোৱাৰোঁ। ছাৰ এই ঘৰখনে সমাজৰ বিৰুদ্ধে কাম কৰাৰ বাবে ৰাইজে ইহঁতক এঘৰীয়া কৰিছে, গতিকে আপুনি সমাজৰ বিৰুদ্ধে যাব নোৱাৰিব, আৰু যদি যায় কথাটো আপোনাৰ বাবে সুবিধাজনক নহ'ব। চাওক, আপোনালোকে যিদৰে ধৰ্মৰ দোহাই দি এজন মানুহক চিকিৎসা নকৰিবলৈ কৈছে, সেইদৰে এজন ৰোগীক চিকিৎসা কৰাটো মোৰ ধৰ্মও কৰ্মও, গতিকে মোৰ কৰ্মত আপোনালোকৰ ধৰ্ম কেতিয়াও বাধা হ'ব নোৱাৰে। জোকৰ মুখত চোন চেৰবেৰ খাই পৰিল, এইটো চেৰেলিয়া কুকুৰ নহয়নে? ছোৱালীজনীৰ নাম কি? তগৰ। তগৰ, পিতাই তই টাৱাৰ ওচৰলৈ এবাৰ নাযাওঁ কিয়? আৰু টাৱাৰ হেনৰ অসুখটো বহুত বেছি হৈছে, মনুৱে অকলে অকলে কি কৰিব? পিতাই তই একো মতা নাই যে? কি মাতিম মই ৰাইজৰ বিচাৰত? নিজৰ মুখৰ পৰা ওলোৱা কথাত খোল খাব নোৱাৰাকৈ নিজেই বান খাই পৰিলোঁ। মিতাক এঘৰীয়া কৰাৰ পিছত যেতিয়াই লগ পাইছো তেওঁৰ চাৱনিত মই বৰ কষ্ট পাইছো, আৰু এতিয়া সেই জনা হোৱাৰ পৰা একেলগে মই কত সময় কটালো, আৰু আজি মিতাৰ এই অৱস্থাত মই খবৰ লবলৈ যাব পৰা নাই। তই কি ভাবিছ, মই কি শান্তি পাইছো? নাই পোৱা, বৰ কষ্ট পাইছো। পিতাই আপুনি কান্দিছে, ইমান ডাঙৰ মানুহজনে কান্দেনে? চিন্তা নকৰিব, আপুনি ঠিক হৈ যাব। বেমাৰৰ কষ্টৰ কাৰণে কন্দা নাই, মনৰ চিন্তাৰ বাবেহে কান্দিছে।
চাওক স্যার পিতাই লাভ নাই চকুর পানীখিনিয়ে নিজের বুকুখনে দিয়াব পারিবি সিহঁতৰ অন্তৰ নহয় চকুর পানীয়ে মোক আর কষ্ট নিদিবে পিতাই ঐ আজি নাহিবনে কিয় ইমান দেরিলৈকে আহাই নাই যে আহিব আহিব ধৈর্য ধৰ কোন মান উফ কিয় নো আহা নাই বাপৰে ঐ আহিছে উফ ৰক্ষা তয়ো যে আৰু থাকিলিনে তই চিন্তা কৰিব নালাগে দে তোৰ মনৰ মানুহ তোক মই মেৰিয়াই নধৰো দে বাৰু বাৰু এতিয়া কোৱা বেমাৰ কি মহামাৰী মহামাৰী হয় ছাৰ মহামাৰী নহয়নো কি হ'ব ভাত গঢ়া মুখলৈ নিব খোজোতে মনৰ মানুহজনৰ মুখখন মনলৈ আহি যায় নিজৰ ভাত খাবলৈ মনকে নাযায় পিছে বেমাৰটোনো কাৰ বেমাৰটো এইৰ ছাৰ মনে মনে থাকচোন ছাৰ আপুনি বেয়া নাপাব ইহঁতৰ মগজবোৰ বেয়া নাই নাই মই বেয়া পোৱা নাই মই জানো নহয় ছাৰে বেয়া নাপায় তই মনে মনে থাকচোন ছাৰ দেউতাৰ ভোক নলগা হৈছে আৰু ভাত পানীও নাখায় কিবা ঔষধ দিব নেকি তুমি তেখেতক পঠাই দিবা নহলে ময়ে যাম যাব যাব স্যার আপুনি গলে এই ভালেই পাব কাইলৈ নামঘৰত প্ৰসং আছে আচলতে এই আপোনাক তালৈকে মাতিবলৈ আহিছিল মনৰ কথা কবলৈ হেত একেজনী বল এতিয়া স্যার ছোৱালীজনী বেয়া নহয় কিন্তু তাৰমানে তই সঁচাকৈয়ে আজি ৰাতিটো থাকিব নোৱাৰ তুমি বুজিবলৈ চেষ্টা কৰাচোন মা তোমাক দেখোন সকলোখিনি কৈছোঁ ধনীৰাম খোৱাইদুৰ ঔষধ পাতিখিনি তাত নাপায় বাবেহে মই চহৰলৈ আহিব লগা হ'ল বেচেৰি ছোৱালীজনীনো অকলে কোনফালে চম্ভালিব দৰৱখিনিও বৰ প্ৰয়োজন সেয়ে ময়ে গুচি আহিলোঁ ভাবিলোঁ এই চেগতে তোমাৰো খবৰটো লৈ যাওঁ তুমি বেয়া পাইছা নেকি মা মোৰ ভাল লাগিছে তোৰ কৰ্তব্যবোধ দেখি ঠিক আছে যা বাৰু আগলৈকো মনত ৰাখিবি কোনো পৰিস্থিতিতে যাতে নিজ দায়িত্বৰ পৰা আঁতৰি নাযাওঁ মোৰ পাছে মানুহজনৰ কথা ভাবিহে দুখ লাগিছে মা এৰা মই যি বুজিলোঁ মানুহজনী বেমাৰত থাকি যিমান কষ্ট পাইছে ৰাইজৰ পৰা আঁতৰি থাকিবলগীয়া হোৱাত তাতোকৈ বেছি কষ্ট পাইছে তুমি ঠিকেই কৈছা মা চাপৰিলে মেঘ নাতৰে জাত মানুহৰ ধৰ্ম নহয় প্ৰকৃত ধৰ্ম মানৱতা আৰু সেইখিনি নুবুজাসকলক বুজাই দিয়াৰ দায়িত্ব তহঁতৰ নিচিনা যুৱ সমাজৰ হাতত কথাটো পাহৰি নাযাবি তুমি চিন্তা নকৰিবা মা কোনো পৰিস্থিতিতে মই মোৰ কৰ্তব্যৰ পৰা আঁতৰি নাহো ৰবি মই ততাতৈয়াকৈ ভাত কেইটামান বনাওঁগৈ সিমান্ত তই যে কোনোবা এজন বায়নৰ কথা কৈছিলি অ মা ইন্দেশ্বৰ বায়ন নামতি খুৰাদেউৰ সখীয়েক মানুহজন ভাল তেওঁকো মই খুৰাদেউ বুলিয়ে মাতো তেখেতৰ ছোৱালীজনীৰ নামটো তই কি কৈছিলি ছোৱালীজনী কেনেকুৱা অ ভাল ধুনীয়া কিয় সুধিলা মা কিয় ছোৱালীৰ লগতে বাপেকৰো সন্মতি ল'ব নালাগিব জানো বাপেকৰ সন্মতি বাপেকৰ সন্মতি মা কানাই
নাই সরু রাখে গরু পদম গসর তলে হে রাধা গৈছিল যমুনালৈ পানীয়নাৰু চলে তোর বারো আবরণ খুলি হৃদয় জোরাবলে মন যোৱা নাই নে?
এখন যুদ্ধই কিন্তু তার প্রমাণ দিলে। মোৰ মনে নগয় যে মাৰ পছন্দ বেয়া হব। দাদা চিন্তা নাওতে অকলে মই আছিলো দি পাহৰি মোক বাধা দিয়াৰ ক্ষমতা কাৰো নাই, চাল চাফা কৰি দিম। টানক আৰু টানক ইফালে দা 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 দা। ঐ মূৰ্খ, প্ৰভুৰ প্ৰসাদ টানিলে হবলা দাঁত বেয়া হয়। ঐ প্ৰভুৰ প্ৰসাদ অমিতৰ সমান। হে দা, দাঁতৰ কথা কোৱা নাই নহয়, ডাক্তৰৰ কথাই কৈছো। ডাক্তৰ? সি এটা গাঁৱলৈ আহি হিৰ হব আহিছে, একদম চাফা কৰি দিম। তাক ডগৰৰ সৈতে হাঁহি হাঁহি কথা পাতি থকা দুখ পাইছো এই দিয়কহে। অ ভালকে কওঁ। বুজিলো ডাক্তৰ, তাৰপিছত? অ ডাক্তৰ আৰু এই তগৰ, তাৰপিছত? তগৰ, ডাক্তৰ আৰু এই তগৰে পুৰা হাঁহি হাঁহি কথা পাতি আছে। আৰু আৰু নেদেখিলো, আপোনাক ক'বলৈ গুচি আহিলো। কি কথা পাতিছ, শুনি আহিব নোৱাৰিলি? কোনো কথা নাই ডাক্তৰ, তোৰ চিকিৎসা মই কৰিম, এই লোক নাথে কৰিব। পিতাই, অ পিতাই, পিতাই, অ পিতাই। প্ৰভু, জনা হোৱাৰ পৰা মই কোনোদিন পাপ কৰা নাছিলোঁ। তোমাৰ ভকতিত মই এখোজো পিছহুঁহকি যোৱা নাছিলোঁ। তেনেহ'লে মোক ইমান কষ্ট কিয় দিছা প্ৰভু? তোমাৰ অবিহনে মই বৰ কষ্ট পাইছোঁ। মোক এই কষ্টৰ পৰা মুক্তি দিয়া প্ৰভু, মুক্তি দিয়া। পিতাই, অ পিতাই, পিতাই, এই কানিমণি সময়ত পিতাই বেমাৰী দেহাৰে কলৈ গুচি গ'ল? পিতাই, অ পিতাই, হয় মই মানে প্ৰভুক সেৱা ভাগ। সেৱা? আমাৰ পবিত্ৰ নামঘৰটোক অপবিত্ৰ কৰি তই সেৱা কৰিবলৈ আহিছ? ইমান সাহস পালি কেনেকৈ তই? বিচাৰ হ'ব লাগিব, অঁ বিচাৰ হ'ব লাগিব, ৰাইজ মেল হ'ব লাগিব। মোক ক্ষমা কৰক পায়হঁত, প্ৰভু সেৱা নকৰাকৈ থাকিব নোৱাৰিহে, মোক ক্ষমা কৰ। ক্ষমা? ৰাইজৰ বিচাৰত কি কৰোঁ চাবি? আগতে ঘাটে পানী নিষেধ কৰিছিলোঁ, এইবাৰ বাপেৰ জীয়াৰক গাঁৱৰ পৰা উলিয়াই বাহিৰ কৰিম, গম পাবি। তেনে কাম নকৰিবি অ' পায়হঁত, গাভৰু ছোৱালীজনীলৈ মই কলৈ যাম? সেইটো নামঘৰত সোমোৱাৰ আগতে চিন্তা কৰিব লাগিছিল। কাইলৈ গাঁও এৰি যাবলৈ সাজু হওক, গাঁৱৰ পৰা ওলাই গৈ জীয়ৰক লগাই দিবি ব্যৱসায়ত। ঐ বুঢ়াক নামঘৰৰ খুঁটাত বান্ধি থ, কাইলৈ ৰাইজৰ বিচাৰ হ'ব ইয়াত।
মই তহঁতক অনুরোধ করছো, মই দুঃখ করছো, মোক দুঃখর শাস্তি দে, কিন্তু মোর দুঃখর শাস্তি মোর ছোৱালীজনীক নিদিবি, আমাক গাঁৱৰ পৰা উলিয়াই নিদিবি, ক'ত থাকিম, মই তোর ভৰিত ধৰিছো। ভৰিত ধৰিলে নহব, প্ৰথমতে তই ডিঙিৰ গামোচাখন দি মোৰ ভৰিটো চাফা কৰি দে। বুঢ়া, বিচাৰ হ'ব যদি নালাগে মোচ। নামতি হৈ ৰাইজৰ মুখিয়াল হৈ থাকোঁতে কি কৈছিলি তই? ডেকা উদণ্ড ল'ৰাবোৰক নামঘৰত আগভাগ ল'বলৈ দিব নালাগে, অধৰ্ম হ'ব, প্ৰভুৱে দুখ ধৰিব। এতিয়া বুঝলি নহয় ধর্ম কত, প্রভুয়ে কাক দুঃখ ধরে? ঐ বুড়া রড়ি যায়, এতিয়া ভরিখন জিভারে সেলেকি সিকসিকিয়া করে দিয়ে। কান্দি দেখলে নহব, সোনকাল কর। তই এতিয়াও কি দিছে তোক ভগৱানে, যাৰ বাবে তই ইমানখিনি ঘটি যোৱাৰ পাছতো? মোৰ বৰ ভাগৰ লাগিছে পিতাই, মোৰ বৰ ভাগৰ লাগিছে, মোক ঘৰলৈ লৈ গ'ল। কোৱাচোন, কালি শেৱালীৰ কথাখিনিৰ কাৰণে বেয়া নাপাব, তাই এজনী পাগলী আৰু যাকে তাকে যাতা কথা কৈ দিয়ে। মই কিন্তু কথাটো যাতা বুলি ভবা নাই, চিন্তা নকৰিবা, ডাক্তৰ হ'লো বুলি অন্তৰত কাৰোবাৰ প্ৰতি বিশেষ অনুভৱ ৰাখিব নোৱাৰো নেকি? পিতাই কি হৈছে, পুৱাতে দেখোন তোৰ গাত তত নোহোৱা হৈছে, গম পাবি নহয়। আহকচোন, অলপ বেছিকৈ হৈছে, আহকচোন।
কি হল পিতাই অসুখ অসুখ বেছিকে হৈছে আহকচোন আহকচোন পিতাই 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 ও মাই গড কেতে লিখি আছে ভিলে নিবলে খুনা গাড়ী এখন বা মানুহ কেইজনৰ ব্যৱস্থা কৰা কোনো নাহে পিতাই ওচৰলৈ কোনো নাহে সকলোৰ বাবে পিতাই জীৱনত ধৰ্ম ওপৰত নাহে কোনো নাহে নাহে কি ছোৱালীজনী কান্দি কান্দি একে পাগলৰ দৰে হৈ গৈছে চিভিললৈ নিনিলে নাবাচিব আৰু এইখিনি সময়তে যদি ৰাইজখন নাযায় পাপে চুব তই হালখন খুলিবি ককাইদেউ আপুনি যায় অ মই যাব লাগিব ধৰ্ম মানুহৰ কাৰণে মানুহৰ জীৱনতকৈ ধৰ্ম ডাঙৰ নহয় এই মুহূৰ্তত যদি মই নাযাওঁ বান্ধৱ নেবাচিব ঘূৰ হেই ঘূৰ ঘূৰ আপোনালোকে ৰাস্তাৰ পৰা কিহৰ মজা লৈছে সেই অকলশৰীয়া ছোৱালীজনীৰ চকুৰ পানী কিমান ওলাব তাৰ ওজন কৰিব বিচাৰিছে নেকি ৰাইজ ভিতৰত যে এই মানুহজন মৰিবৰ উপক্ৰম হৈছে তেখেতৰ মৃত্যু স্বাভাৱিক নহয় আজি যদি তেখেত নোহোৱা হয় এক কথাত ক'বলৈ গ'লে তাৰ বাবে দায়ী আপোনালোক দায়ী আপোনালোকে তৈয়াৰ কৰি লোৱা ধৰ্ম জাত পাত যিজন মানুহে হাতত তালযোৰ তুলি নললে নামঘৰত ঘোষা কীৰ্তন নকৰিলে এটা সকামো সম্পূৰ্ণ নহৈছিল সেই মানুহজনক কিহৰ কাৰণে তেখেতৰ ল'ৰাই অজাতি ছোৱালী অনাৰ বাবেই মই আপোনালোক প্ৰত্যেক ঘৰ মানুহৰ ঘৰত গৈ চিকিৎসা কৰিছোঁ মোৰ কি জাত পাত আপোনালোকে সুধিছে নাই মই বহু হীন জাতৰ ল'ৰা হ'লেও আপোনালোকে মোক সুধিব নোৱাৰে আৰু সোধাৰ সাহস কোনো আপোনালোকৰ নাই কাৰণ মই প্ৰতিপত্তিশীল মই ডাঙৰ মানুহৰ জাত পাতৰ কথা নাহে জাত পাতৰ কথা আহে এই দুখীয়া দেখোন বায়ন পালে ঐ ৰচোন ৰ কি কৰে চাওঁ বলক আইজনী আইজনী নাকান্দিবি নাকান্দিবিচোন ভাল হ'ব নহয় ভাল হ'ব কিয় চিন্তা কৰিছ মিতাৰ ভাল হৈ যাব মই কৈছো নহয় নাকান্দিবি নাকান্দিবি আছো নাহা ৰাইজ ঘাটে পানী নিষেধ কৰা মানুহৰ ঘৰত আপোনালোকে কি কৰি আছে ওলাই আহক ওলাই নাহিব ৰাইজ ওলাই নাহিব ৰঙা চকুলৈ ভয় নকৰো ৰাইজ এই আমাৰ ধনী খোৱাৰ বেমাৰ ই বেছি কৰিলে ৰাইজ কালি ইয়েই ধনী খোৰাক ভৰি চেলেকিবলৈ বাধ্য কৰাইছিল খোৰাই কিজানি এইটো সহ্য কৰিব নোৱাৰিয়ে কি ৰাইজ ইয়াৰ লগত মই নিজে আছিলো মনৰ মন নোপোৱাৰ বাবে ই ধনী খুৰা সেই জোৰকৈ এঘৰীয়া কৰিলে এই পাপত ময়ো জড়িত ৰাইজ আপোনালোকে মোকো শাস্তি দিয়ক ৰাইজ মোৰো হাত আছে কৈ দিছো ৰাইজ ইয়াক ধৰক ৰাইজ ধৰক ৰাইজ ধৰ
আজি নামঘৰত তোৰ বিচাৰ হ'ব বল। মোক ক্ষমা কৰিবি মা, তহঁতে বহুত কষ্ট পালি, মিতাৰ ভাল হ'ব নহয় একো চিন্তা নকৰিবি। তগৰ তহঁতে ইয়াতে থাক, সকলোখিনি যাব নালাগে। হ'ব, মই ইয়াতে আছো। মুনু, খুৰাই অলপ ভাল পালে তই গুচি আহিবি, আৰু ৰাইজখনটো আছে। বল। পিতাই ভাল হৈ যাব, তাৱে আহি পালে নহয়। ভালকে ধৰি যাবি মিতা, আমি আছো, তোমাক ঠিক কৰি আনিবি। তগৰ, তোমাক যদি মই বিয়া কৰাও, তোমালোকৰ ঘৰখনক এঘৰীয়া কৰিব নেকি বাৰু? কি? ৰাইজৰ বিচাৰত মোৰ নিজৰ মুখৰ পৰা ওলোৱা কথাৰে বান এতিয়া কাৰ লাভ হ'ল, কাৰ লোকচান হ'ল? আকৌ চৰ্দি পাৰিব। এনেই কিয় মহিলা?